নালাগিব ধৰিয়া এয়া দুপৰীয়া ৰান্ধা বাঢ়া কৰিব ধৰিছোঁ মিক্স চব্জি ফুলকবি বিন ভাতকেৰেলা বিলাহী আলু লগত ফুলকবি কোমলীয়া ঠাৰিখিনিও দি দিছোঁ নতুন নতুন ফুলকবি ওলাইছে বোলো বনাওঁ এতিয়া মিক্স চব্জি এখন বনাওঁ সেইটো কৰি দি দিছোঁ জিকা আছিলে নিদিলোঁ তাৰপিছত এইবিলাক জলকীয়া কাটি লৈছোঁ বনাম বাবা এইবিলাক চব মছলা চব ৰেডি কৰি লৈছোঁ আদা নহৰু বটা আৰু এক পোৱা ব্ৰইলাৰ মাংস আছিল ঠেং মাথা এইবিলাক চব মিলাই পেলাই লৈ আনিছে এইবিলাক পিঁয়াজ কাটি লৈছোঁ সেইবিলাকতে কেৰাহী দুই ফেলা দুটা বহাই দিওঁ দেৰি হৈছে মানে বহুত দেৰি হৈছে মা জিফা নকৰে বাবা চব্জিটো বহাই দিওঁ মা ইমান তেল ঠিককৈ আজিতো অলপো ৰ'দ নাই দুইফালে দুটা বহাই দিওঁ পেলে কি খাই বাবু চব্জি এইফালে বহাই দিছোঁ এইফালে চব ৰেডি কৰি দিছোঁ বহাই দিওঁ চব্জি ৰেডি সেইটো আৰু যে ইয়াতে বস্তু খুচৰিব নকৰে বাবু নকৰে খিৰিকীটো খুলিব নোৱাৰে আজি ৰ'দে নাই চাওক বতৰটো কেনেকৈ কাপোৰ ৰাতিপুৱাই দিছোঁ কিন্তু শুকুৱাই নাই মুৰ্গী শুনাও হৈ গ'ল মোৰ মুৰ্গী শুনা বনাইছোঁ হৈ গ'ল ইফালে দুটা বহাই দিছিলোঁ ভাজিও হৈ গ'ল লেবেৰা চব চব্জি হৈ গ'ল গেছটো বন্ধ কৰি দিওঁ অলপ ঠাণ্ডা হ'লে ভাতটো বাঢ়িম চব ৰেডি কৰি চব্জি ৰেডি আজি বতৰটো এনেকৈ বহুত ঠাণ্ডা কিন্তু গৰম আজি কিন্তু হ'লেও অলপ ঠাণ্ডা ভাতটো পৰিছে চব ৰান্ধা বান্ধা ক্লিয়াৰ ৰেডি ড্ৰাইভাৰক আগতে খুৱাই বোৱাই ৰেডি কৰি দিছোঁ তাইক স্কুলৰ পৰা অহাৰ পিছতে কিবা অলপ খোৱালোঁ চব হৈ গ'ল ৰেডি ৰান্ধা বাঢ়া দুপৰীয়া ভাত খাব লৈছোঁ ইয়াৰ ড্ৰাইভাৰ ভাত লৈ আছে ইচ দুখন আনি নালাগে বৰ তাই পাৰিবহে চা মই দি আছোঁ জ্বলা হৈছে দেই দুপৰীয়া ভাত খাব লৈছোঁ ড্ৰাইভাৰ তৰকাৰী পাৰি আছে পাৰিছা হা অঁ সেইটো দি ল মই দি আছোঁ ৰ'বা ভাতটো গৰম আছে নহয় এয়া দুপৰীয়া ভাত এতিয়া 4টা বাজে আন্ধাৰ হৈ গ'ল কি ল'লি হা এই তই নাই আহা চাওঁ খা না ফ্ৰণ্ট কেমেৰা কিয় নালাগে এইটো কোনে ল'ব আগ্ৰা মে গাগ্ৰা হা এইটো পিন্ধা দিন আছে নেকি নালাগে নালাগে কাপোৰ ল'ব কাপোৰবিলাক সব 50-30 रुपीस के ভৰিত লগাইছোৱা আৰে ভৰিত লগাইছোৱা তোমাৰ সাইজ কিমান চেণ্ডেল ফেঞ্চি বজাৰ আছিল মই একো নলওঁ এটা ল'ব মই এনেই আছোঁ মোৰ ল'ব একো নাই ভৰিত লগাই চাইছিলা দিদি টাইট হয় বেলেগ এযোৰ চোৱা কোন এইবিলাক চেণ্ডেল কাপোৰ চব ল'ব লাগিছে মইতো পইচা আনাই নাই ওচৰতে আজ ওলাব দেখাই নাযায় এইয়া Assalamualaikum. Jifa naik hey Jifa, lah puri coba. Sini teh dori juga, khus ini pakar pernah ada dori baca. Yang jauh ya